সেইটো গাইজ, এতিয়া আমি কেৰেলা ফল্কলৰ মিউজিয়াম চাবলৈ আহিছোঁ আৰু মই অলৰেডি টিকেট লৈ ল'লোঁ। অলৰেডি মই টিকেট লৈ ল'লোঁ, তো এতিয়া কেৰেলা ফল্কলৰ মিউজিয়াম দেখাওঁ আপোনালোকক। তো চাওক, মই সোমাইছোঁ, এইটো এণ্ট্ৰি হয়, ভিতৰটো মই চোৱাগৈ নাই এতিয়ালৈকে কেনেকুৱা। তো প্ৰথমে বাহিৰৰটো অলপমান মই দেখাই দিছোঁ, তো চাই কেইবা ফুলো আছে ইয়াত। Oh my god, ফাৰ্ষ্ট টাইম ইন মাই লাইফ, মই প্ৰথমবাৰ জেগাত আহিছোঁ। চাওক, 100 টকা এণ্ট্ৰি ফিজ, মানে কেমেৰা 100 টকা, মানুহে 100 টকা। তো তাত মই 200 টকা দিলোঁ আৰু আই কান্ট বিলিভ ইট, কি এনেকুৱা বস্তু চাবলৈ পাম বুলি সপোনত ভবা নাছিলোঁ। তো মই দেখাই দিছোঁ, মই ভালকৈ দেখাই দিছোঁ আপোনালোকে, এফালৰ পৰা দেখাম। চাওক, অলপ ভিডিঅ'টো দীঘল হ'ব কিন্তু বেয়া নাপাব, বৰ নহ'ব। তো মই আপোনালোকৰ নাম নাজানো বিশেষকৈ, সেই মিউজিয়ামটোত আছে এখন নাও বুলি জানো, আৰু আপুনি নিজে পঢ়ি লওক এফালৰ পৰা ধুনীয়াকৈ। এইবোৰ কেৰেলাৰ কৃষ্টি সংস্কৃতি কিছুমান, ইয়াৰ বাজনা মানে ক্লাছিকেল যিবোৰ নেকি বিহু হয়, ফেষ্টিভেল হয়। চ' ইয়াত দুৰ্গা মা আছে আৰু এইবোৰ বিনছ, নানা ধৰণৰ মানে কৃষ্টি সংস্কৃতি। এখন ধেনু, ৱাও, অহ মাই গড, তো 200 টকা দি বেয়া লগা নাই এনেকুৱা জেগাত যিহেতু চাবলৈ পাইছোঁ। তো মিউজিয়ামটো কোনে বনাইছিলে, কেনেকৈ বনাইছিলে, কিমান বছৰ পুৰণা, তো মই শেষত জনাম, কাৰণ মই সোধা নাই তেখেতক, কাকো সোধা নাই। তো চাওক মিউজিয়ামৰ কিছুমান কিমান বছৰ হ'ব লাগে, ৱাও, ইমান হাজাৰ হাজাৰ বছৰ পুৰণা এইবোৰ বস্তু, বহুত ভাল লাগিছে। এইটো ঘোঁৰা হয়, ইমান ডাঙৰ, ইমান ডাঙৰ ঘোঁৰা মই আগে পিছে দেখা নাই, মানে মাথাটো কিবা কিবি কাটি কিনে বনাইছে। আৰু এইবোৰ বেষ্ট প্লেচ, চব আগৰ দিনৰ ৰজা মহাৰজা কিছুমান ইয়াত মানে হেৰি আছে, বহুত পুৰণা পুৰণা কিছুমান মানে মুখা যিবোৰ নেকি কাঠৰ হয়, কাঠৰ বনাইছে এইবোৰ, আৰু এজনী কাঠৰ মৌৰা। কামৰাঠী, কামৰাঠী কোন তেখেত মই নাজানো, এইটো চাই ৰজা মহাৰজাৰ দিনতে মানে বনোৱা কিছু এটা ঘৰ। তো চাওক, অহ মাই গড, খ্ৰীষ্টান ফিজুৰিচ, চাওক এইটো এফালে আহিলোঁ একদম ভিতৰত, মানে বহুত ভিতৰত আহিলোঁ বুলি ক'ব লাগিব এতিয়া। তো চাওক, এইবোৰ পাথৰ হয়, পাথৰ বনাইছে এইবোৰ, আৰু এইটো গোটেই ফটো ওপৰত
সুধিব লাগিব বিশেষকৈ কি হয় কি বিশেষকৈ মই সেইটো নাজানো ক'ত কি মানে কোন কোন মূৰ্তি কি ধৰণে কিমান বছৰ পুৰণা মই সুধিব লাগিব বিশেষকৈ লাষ্টত মানে সুধিম ভিডিঅ'টো লাষ্টত সুধিম দেখা দিব তো চাওক কিছু পাথৰৰ হয় দেখা দিছোঁ চব পাথৰৰ মূৰ্তি বনাইছে পাথৰৰ ঘোঁৰা গৰু চব আছে ইয়াত মুখা কিছুমান আছে আৰু এইফালে বি আছে ৱাও মাত্ৰ ৱাও অ'কে চব ধুনীয়াকৈ ড্ৰেছিং কৰি ৰাখিছে লাখুটি ৱাও ইয়াত লিখি থোৱা নাই যে কিমান বছৰ পুৰণা এটাটো পোৱা নাই মই মুঠতে জানো আৰু দেখা অনুপাতে চাইড বহুত পুৰণা হ'ব পাৰে সেইটো ৰজা মহাৰাজা দিনত ডা চাওক তেতিয়া দিনৰ এইবোৰ মামৰ চব মামৰ ধৰি গৈছে এইবোৰ দেখিছে নাই চব পুৰা মামৰ ধৰি গৈছে ইয়াত ধুনীয়া কেতিয়াও ৰাখিছে বিশেষকৈ গম পাম যিহেতু আগত মই ভিডিঅ'টো দেখাই লৈছোঁ বনাই লৈছোঁ ভালকৈ চাওক কাৰণ অসমীয়াত প্ৰথমবাৰ অসমৰ পৰা এজন ল'ৰা ইমান দূৰত ভিডিঅ' বনাইছে তো ভিডিঅ'টো শ্বেয়াৰ কৰিব প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু মোৰ চেনেলটো যিসকলে মানে শ্বেয়াৰ কৰে প্লিজ শ্বেয়াৰো কৰি দিব লগতে তো বহুত ভাল ভাল ভিডিঅ' পাব এইবোৰ কি হয় নাজানো এনেকুৱা জেগা এনেকুৱা ঠাইৰ পৰা আপোনালোকক যে ভিডিঅ' মই দিবলৈ পাইছোঁ তো এক লাইকটো বান্তা হে এখন টেম্পল দৌৰ চাওক আৰু মূৰ্তি আছে ওপৰলৈ যাব লাগিব এতিয়া তো এইফালেদি এতিয়া ওপৰলৈ যাম আমি অলপ বতাহ ল'লোঁ এ চি পাছফালে এইটো তো দেখিছে ৱাও আপোনালোকে নিজে দেখি অনুমান লগাব পাৰিলে যে কিমান বছৰ কিমান হাজাৰ বছৰ পুৰণা এইটো মিউজিয়াম এইবোৰ ডা হয় নামবোৰ নাজানো ইয়াত লিখা আছে চাওক ডিটেইলছ তো এইখনত পঢ়ি চাব পাৰে মই জুম কৰি দেখাম অলপমান পাৰিলে এইখন অ'কে
তাকে আৰু ৰুটি আছে ওপৰত চাও কিছুমান কষ্ট কৃষ্ণা ৰাতম কৰিছো কিমান চলাই 1585-1658 কেৰেলা ট্ৰেডিশ্যনেল ড্ৰেছ এযোৰ চাই ভাল এইযোৰ হ'ল কেৰেলা ট্ৰেডিশ্যনেল ড্ৰেছ এইবোৰ গণেশ বাবা মূৰ্তি চাইড এইটো হ'ল বহুত পুৰণা আগৰ দিনৰ ৰজা মহাৰাজাই এইবোৰ ইউজ কৰে শ্ব শ্ব অ'কে থেংক ইউ মেম ৱাও এইখিনি কি বিশেষকৈ ক'ব নোৱাৰোঁ চাওক এইটো তেতিয়া দিনৰ ইয়াত মানে এনেকৈ ৰাখিছে এইবোৰ দা ধেৰ আছে কিবা কিবি এইবোৰ চাওক অকল মাত্ৰ মূৰ্তিয়ে আছে মিউজিয়ামটোত নানা ধৰণৰ জন্তু জীৱ জন্তুৰ পৰা মানুহলৈকে মানুহৰ ড্ৰেছ পোচাকলৈকে সকলোখিনি আঁতৰাব এইযোৰ চাওক ড্ৰেছ এইযোৰ এইযোৰ আপুনি কি বুলি ক'ব চাইড মহাৰাণী অন্য মহাভাৰতত চালে মানে কিবা ৰাক্ষসে পিন্ধা লিখা লাগে কিন্তু নাজানো বিশেষকৈ এইযোৰ তেখেতৰ মুখাটো ইয়াত ৰাখিছে চাওক আৰু এইযোৰ ড্ৰেছযোৰ টু গাইজ এইটো হ'ল লাষ্ট ফ্ল'ৰ ইয়াত তিনিটা ফ্ল'ৰ আছে তো এইটো 3 নম্বৰ ফ্ল'ৰ ইয়াত মোৰ পাছফালে দেখিছে ইয়াত লিখা আছে ফল্কলৰ কেৰেলা ফল্কলৰ মিউজিয়াম মোৰ পাছফালে লিখা আছে আৰু কালেকশ্যন অফ এইবোৰ চাওক কিমান পুৰণা পুৰণা বস্তু মানে ইয়াত হাজাৰো বছৰ হাজাৰ হাজাৰ বছৰ পুৰণা বস্তু ইয়াত আছে অলৰেডি তো চাওক এইখন বাইবেল অৰিজিনেল চাওক একদম অৰিজিনেল হয় এইবোৰ চাওক ৰান আছে ইয়াতো অৰিজিনেল এইবোৰ চাওক এইবোৰ অৰিজিনেল হয় একদম অৰিজিনেল দেখিছে ইয়াত লিখা আছে এইবিলাক ঘোঁৰা হয় ঘোঁৰা বনাই ৰাখিছে এইবিলাক জুৱেলাৰী মেম Yeah, if you don't mind, please tell me some about this museum. What's the use of this museum? So this is basically... Yeah, okay, no problem, it's okay. So this is basically an architectural museum. Yeah. And we are having three floors
three princely states group. Yes. Like Malabar, Kochi and Travancore, yeah. Which is the northern, central and southern part of Kerala. So you can experience the whole Kerala culture inside. Ground floor like Malabar with an Islamic influence in the architectural style. Yeah. So the windows and ceilings are collected from old Islamic mansions and riyas yeah. above here. First floor Kochi with a colonial structure. There we are exhibiting the ornaments and costumes of different art forms. Second floor Travancore Hindu architectural style. Yeah. There we are having a 63-ton weighted wooden ceiling wow, yeah. without any pillars or concrete support. It's just wood-to-wood interlocking system yeah. and the weight is equally distributed over. And on the ceiling we are having 333 hand-carved Hindu garden goddesses yeah. accompanying 253 mural paintings based on the art forms of South India. And it's all a single person's 40 years collection. His name is Mr. George Thalier. So his 40 years of collection is the complete museum. Wow, 40 years. Yeah, and it was a plain land before. And the building is built for the museum only. So the building is new, but the structures are very, very old. Everything is collected from 32 rowing structures and reassembled. Thank you so much. So guys, it has seen a folklore museum. মানে গাইজ কথাৰে কৈ শেষ কৰিব নোৱাৰিম ভাষা নাই ইমান ধুনীয়া ধুনীয়া ঠাই মই প্ৰথমবাৰ আহিছোঁ আৰু এইবোৰ আপুনি চাব পাব মাত্ৰ একমাত্ৰ চেনেল বিতুপন ব্লগত তো গাইজ প্লিজ সকলোৱে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু সকলো দহজন দেখুৱাব মানে ভিডিঅ'টো তো ভিডিঅ'টো ইয়াৰ পৰা ইমানেই বাই বাই তো নেক্সট ইয়াৰ পৰা আৰু এটা বেলেগ মিউজিয়ামলৈ যাম তো চাই থাকিব ভিডিঅ'টো আজি দিনটো এদায় হোৱা নাই মোৰ তো 12টামান বাজিছে এতিয়া তো বাই